বৰপেটা জিলাৰ সৰভোগৰ মাধুলীাৰ গাঁৱৰ পথাৰত ট্ৰেক্টৰৰ সলনি গৰুৰে হাল বায় কঠীয়াৰোপণত ব্যস্ত কৃষক কপালৰ ঘাম মাটিত পেলাই কঠোৰ পৰিশ্ৰমেৰে সোণগুটি ৰোৱাত ব্যস্ত হৈ পৰিছে কৃষকসকল কোনোবাই যদি ট্ৰেক্টৰেৰে হাল বাই কঠীয়া ৰোপণ কৰি অধিক ফচল উৎপাদনৰ চেষ্টা কৰিছে আন কোনোবাই টকাৰ অভাৱত গৰুৰে হাল বোৱাত ব্যস্ত হৈছে মুঠতে খেতি পথাৰৰ চৌদিশে কেৱল কঠীয়া ৰোৱাত ব্যস্ত চহা খেতিয়কসকল উল্লেখ যে যি সময়ত ৰাজ্য চৰকাৰে কৃষকসকলৰ মাজত ৰেহাই মূল্যত ট্ৰেক্টৰ ৰাসায়নিক সাৰ অন্যান্য সা সঁজুলি আদি বিতৰণ কৰি অধিক ফচল উৎপাদনৰ বাবে চেষ্টা মাধুলি গাঁৱৰ কৃষকসকলে চৰকাৰে যোগান ধৰা সকলো ধৰণৰ সা সুবিধাৰ পৰা বঞ্চিত হৈ এইদৰে কঠোৰ পৰিশ্ৰম কৰি গৰুৰে হাল বাই পথাৰত কঠীয়া ৰোপণ কৰিবলগীয়া হৈছে এই ক্ষেত্ৰত কৃষকসকলে চৰকাৰৰ পৰা ট্ৰেক্টৰ ৰাসায়নিক সাৰ কৃষি সাহাৰ্য আদি যোগান ধৰাৰ বাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আহান জনাইছে চৰকাৰৰ পৰা একো কৃষকৰ পোছা পাতি পোৱা নাই বৰ্তমান মুখ্যমন্ত্ৰী হিমন্ত শৰ্মাই কিবা যদি সাহায্য কৰি অলপ ভাল হ'ব আৰু বৰ্তমান সাৰ বিনামূলীয়া সাৰ এইবিলাকো পাই নাই আৰু বিনামূলীয়া কোনো সাৰ চৰকাৰৰ পৰা পোৱা নাই একো পোৱাই নাই নাম ধৰ্ম মাজুলী গাঁও একো পোৱা নাই কৃষকৰ পইচাও পোৱা নাই কৃষকৰ কি আবণ্টন হব মুখ্য যদি সহায় কৰে এন কে এছ হুণ্ডাইলৈ স্বাগতম নৰ্থ ইষ্টৰ প্ৰথম জি ডি এছ আই টু পইণ্ট জিৰ' ফিচাৰ্ছ ডিলাৰ হৈছে এন কে এছ হোণ্ডাই অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মষ্ট আপডেটেড হোডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত আমাৰ এন কে এছ হোণ্ডাই ডিলাৰত অ'পেন চেলছ কনচাল্টেট ৰুম কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সেঞ্জ ফেচিলিটিও ৰখা হৈছে ইয়াত লগতে সার্ভিস চেক্টৰ সুন্দৰ সুবিধা আছে প্ৰয়োজনীয় সকলো এডভান্স টুলস হুইল বেলেন্সিং এলাইনমেণ্টৰ অত্যাধুনিক মেচিন পষ্ট হাইড্রলিক লিফ্ট ফুল্লি পাৱাৰৰ লগতে নাইট্রোজেন গেছ ফিলিং ফেসিলিটি ফুল্লি অটোমেটিক কাৰ ৱাছৰ ফেসিলিটিও আছে এন কে এছ হুণ্ডাই ডিলারে কাষ্টমাৰসকলৰ সুবিধাৰ্থে মোবাইল সার্ভিস ভেনৰো ব্যৱস্থা ৰাখিছে যত হাইড্ৰলিক লিফ্ট ওয়াশিং ফেসিলিটি হুইল বেলেন্সিং টায়াৰ প্ৰেছাৰ চেক কৰাৰ লগতে বহুখিনি সুবিধাই উপলব্ধ আছে এন কে এছ খুন্দাই লৈ আহক আৰু সুবিধাসমূহ গ্ৰহণ কৰক